মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে খণ্ডীয়া কেবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 29 ছেপ্টেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ, আজি প্ৰচণ্ড বিস্ফোৰণত কঁপি উঠিছে মদিনা মছজিদ। মছজিদত ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছে। ভয়ংকৰ বিস্ফোৰণত কঁপি উঠিছে মদিনা মছজিদ। বিস্ফোৰণত 53 জনকৈ লোক নিহত হৈছে। মিলাদুন নবী আয়োজনৰ মাজতে শিহৰণকাৰী ঘটনা সংঘটিত হৈছে। নিহতৰ ভিতৰত আছে এজন আৰক্ষীও। বিস্ফোৰণৰ ফলত 100 জনৰো অধিক লোক গুৰুতৰভাৱে আহত হৈছে। আহতসকলক ততাতৈয়াকৈ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে বুলি জানিব পৰা গৈছে। নিহতৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে বুলি জানিব পৰা গৈছে। পাকিস্তানৰ বেলুচিস্তানত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে আৰু 53 গৰাকীকৈ লোকৰ মৃত্যু হোৱাৰ লগতেই 100 গৰাকীতকৈও অধিক লোকৰ গুৰুতৰভাৱে আহত হৈছে বুলি জানিব পৰা গৈছে। আন এক ডাঙৰ খবৰ হৈছে মছজিদত এইবাৰ শ্ৰীৰাম ধ্বনি দি 2 গৰাকী লোক আটক হৈছে। মছজিদত জয় শ্ৰীৰাম ধ্বনি দি আটক হৈছে 2 গৰাকীকৈ লোক। খেদি খেদি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 2 গৰাকীকৈ লোকক। বাইকেৰে আহি মছজিদত যুৱক দুজনে দিছিল জয় শ্ৰীৰাম ধ্বনি। গ্ৰেপ্তাৰ হ'ল কীৰ্তন আৰু শচীন নামৰ 2 জনকৈ যুৱক। CCTV কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য। CCTV দৃশ্যৰ ভিত্তিত যুৱক দুজনক আটক কৰা হৈছে। কৰ্ণাটকৰ কাডাবা জিলাৰ এই মছজিদত এনে ঘটনা সংঘটিত হৈছে। বাইকেৰে গৈ প্ৰৱেশ কৰিছিল মাতাল বদ্ৰিয়া জুম্মা মছজিদত। বাইকেৰে গৈ প্ৰৱেশ কৰিছিল আৰু তাৰ পিছতে জয় শ্ৰীৰাম ধ্বনি দিছিল যুৱক দুজনে। আটক কৰিছে আৰক্ষীয়ে মছজিদত প্ৰৱেশ কৰিয়ে জয় শ্ৰীৰাম ধ্বনি দিছিল। আজি IPC 1860-296A-505-506 ধাৰাত গোচৰ ৰুজু কৰা হৈছে। মছজিদত জয় শ্ৰীৰাম ধ্বনি দি 2 গৰাকীকৈ যুৱক ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে। পৰৱৰ্তী ডাঙৰ খবৰটো হৈছে কাবেৰী জল বিবাদক লৈ উত্তাল হৈ পৰিছে কৰ্ণাটক। 50 গৰাকীতকৈও অধিক লোকক আটক কৰিছে আৰক্ষীয়ে। কাবেৰী জল বিবাদক লৈ আজিও উত্তাল হৈ পৰিছে কৰ্ণাটক। কাবেৰীৰ পানী তামিলনাডুলৈ বোৱাই নিয়া বিৰোধিতা কৰা হৈছে। এপষেক ধৰি কৰ্ণাটকত কাবেৰী জল বিবাদক লৈ অব্যাহত আছে তীব্ৰ প্ৰতিবাদ। আজি কৰ্ণাটকৰ বন্দৰ আহ্বান একাধিক প্ৰতিবাদী দল সংগঠনৰ কন্নড় সমৰ্থক কৃষক সংগঠনৰ ঐক্যবদ্ধ সংগঠন কন্নড় অকুডাৰ বন্দৰ আহ্বান 26 ছেপ্টেম্বৰত বেংগালুৰু বন্দৰ ঘোষণা কৰি সাব্যস্ত কৰিছিল প্ৰতিবাদ। ইতিমধ্যে কৃষকৰ বন্দৰ উদিবলৈ 144 ধাৰা জাৰি কৰিছে আৰক্ষীয়ে। কৰ্ণাটক অট' চালক ইউনিয়ন অ'লা উবেৰ ইউনিয়নেও সমৰ্থন কৰিছে এই বন্ধ। কৰ্ণাটক প্ৰাইভেট স্কুল এছ'চিয়েচনেও বন্ধলৈ জনাইছে নৈতিক সমৰ্থন। ৰাজ্যৰ শিক্ষাৰ্থীসকললৈ জল বিবাদক লৈ বিবেকক প্ৰশ্ন কৰিবলৈ আহ্বান সংগঠনটোৰ। বন্ধ প্ৰতিবাদ বিফল কৰিবলৈ কৰ্ণাটকৰ আৰক্ষীয়ে লৈছে কটকটীয়া ব্যৱস্থা। বেংগালুৰু গ্ৰাম্য জিলাৰ অতিৰিক্ত SP মল্লিকাৰ্জুন পালাদাণ্ডিয়ে মন্তব্য কৰি কয়, আমি সঠিক ব্যৱস্থা কৰিছো কিয়নো কেইবাটাও কানাডা সংগঠনে বন্ধৰ আহ্বান জনাইছে। সংগঠনবোৰৰ 50 জনতকৈও অধিক লোকক জিম্মাত লোৱা হৈছে। আন এক ডাঙৰ খবৰ হৈছে গুৱাহাটী মহানগৰীৰ এখন মহাবিদ্যালয়ত এক আজব ঘটনা সংঘটিত হৈছে। এখন মহাবিদ্যালয়ৰ 63 গৰাকীকৈ ছাত্ৰ ছাত্ৰী এতিয়া ভয়ংকৰ বিপদৰ সন্মুখীন হৈছে। বিপদ বাঢ়িছে এতিয়া মহাবিদ্যালয়খনৰ। এখন মহাবিদ্যালয়ৰ 63 গৰাকীকৈ ছাত্ৰ ছাত্ৰীৰ ফটো এতিয়া সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। এয়া কোনো সাধাৰণ ফটো নহয়, অন্তৰংগ দৃশ্য সামাজিক মাধ্যমত ভাইৰেল কৰা হৈছে। অসমত সংঘটিত হৈছে এনে ভয়ংকৰ ঘটনা। মহাবিদ্যালয়ৰ 1 শতাংশ ছাত্ৰীৰ অশ্লীল ফটো সামাজিক মাধ্যমত ভাইৰেল কৰিছে দুষ্ট চক্ৰই। কলেজত সংঘটিত হৈছে এনে ভয়ংকৰ ঘটনা। 63 গৰাকীকৈ ছাত্ৰীৰ অশ্লীল ফটো ভাইৰেল কৰিছে দুষ্ট চক্ৰই। চাইবাৰ অপৰাধীৰ কবলত পৰিছে মহানগৰীৰ বেলতলা কনিষ্ঠ মহাবিদ্যালয়। প্ৰায় 63 গৰাকী ছাত্ৰীৰ ফটো সামাজিক মাধ্যমত ভাইৰেল কৰিছে দুষ্ট চক্ৰই। হোৱাটছআপৰ গ্ৰুপৰ পৰা ফটো সংগ্ৰহ কৰি নিৰ্মাণ কৰা হৈছে অশ্লীল ফটো।
23 ছেপ্টেম্বৰৰ পৰা সংগঠিত হৈছে এই ভয়ংকৰ কাণ্ড মহাবিদ্যালয়খনত হাহাকাৰ পৰিস্থিতিৰ ঘোষণা হৈছে ঘটনা সন্দৰ্ভত বশিষ্ঠ থানাত ইতিমধ্যে গোচৰ ৰুজু কৰা হৈছে আন এক ডাঙৰ খবৰ হৈছে লক্ষীমপুৰৰ বিজেপিতে খহনীয়াৰ সৃষ্টি হৈছে ইজনৰ পিছত সিজনকৈ নেতা এতিয়া বিজেপি এৰি কংগ্ৰেছত যোগদান কৰিছে বিজেপি আৰ এছ এছৰ নেতাৰ কংগ্ৰেছত যোগদান দেখিবলৈ পোৱা গৈছে দলীয় অন্তঃকন্দলৰ পৰিপ্ৰেক্ষিতত বিজেপি ত্যাগ কৰিছে লক্ষীমপুৰ বিজেপিৰ ভালেকেইজন বিজেপিৰ জ্যেষ্ঠ নেতাই ন বিজেপিৰ দপদপনিত পুৰণি জ্যেষ্ঠ বিজেপিৰ কৰ্মীৰ অৱহেলিত হোৱাৰ অভিযোগ তুলি লক্ষীমপুৰ বিজেপিৰ পৰা এমাহ পূৰ্বে পদত্যাগ কৰা বিজেপিৰ প্ৰাক্তন জিলা সভাপতি কোষ শৰ্মা প্ৰাক্তন উপ সভাপতি নাৰায়ণ বৰুৱা আৰ এছ এছৰ প্ৰশিক্ষণপ্ৰাপ্ত তথা সাধাৰণ সম্পাদক জ্যোতি বৰগোহাঁই মিডিয়া চেলৰ কোঅৰ্ডিনেটৰ নৃত্য মিলি কিষাণ মৰ্চাৰ সভাপতি তথা আৰ এছ এছৰ কৰ্মী কুশল হাজৰিকাই আজি কংগ্ৰেছত যোগদান কৰিছে ভোগপুৰস্থিত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বাসগৃহত এই বিজেপি নেতা আৰ এছ এছ নেতাসকলে কংগ্ৰেছত যোগদান কৰিছে উল্লেখযোগ্য যে এই আটাইকেইজনে বিজেপি দলৰে জিলাখনত দলটোক শক্তিশালী কৰাত গুৰুত্বপূৰ্ণ ভূমিকা আছিল তেওঁলোকে 2010 চনৰ পৰা বিজেপি দলত সেৱা আগবঢ়াই আছিল 2016 চনৰ বিধানসভা আৰু 2019 চনৰ লোকসভাৰ লগতে 2014 চনৰ নিৰ্বাচনত অশেষ কষ্ট আৰু ত্যাগ কৰিছিল এইসকলৰ নেতাৰ উপৰিও জিলাখনৰ মুঠ 15 গৰাকী বিজেপিৰ বিভিন্ন পদবীৰ কাৰ্যকৰ্তাই কংগ্ৰেছত যোগদান কৰিছে আন এক ডাঙৰ খবৰ হৈছে বিপদ বাঢ়িছে সাংসদ দিলীপ শইকীয়াৰ ৰমেন ডেকাৰ পাছত সন্মুখত কোচ সন্মিলনী মঙ্গলদৈ লোকসভা সমষ্টিৰ প্ৰাক্তন সাংসদ ৰমেন ডেকাৰ পিছত এইবাৰ সদৌ অসম কোচ ৰাজবংশী সন্মিলনীয়ে বিপদত পেলাইছে মঙ্গলদৈ সমষ্টিৰ বিজেপিৰ সাংসদ দিলীপ শইকীয়াক মঙ্গলদৈ লোকসভা সমষ্টিৰ নতুনকৈ নামাকৰণ কৰা দৰং ওদালগুৰি সমষ্টিৰ ৰমেন ডেকাই এইবাৰ প্ৰাৰ্থিত্ব বিচৰাৰ পিছত সমষ্টিটোত এইবাৰ কোচ জনজাতিৰ এজন স্থানীয় প্ৰাৰ্থিত্ব বিচাৰিছে সদৌ অসম কোচ সন্মিলনীয়ে প্ৰায় 4 লাখ কোচ জনজাতিৰ ভোটাৰ থকা দৰং ওদালগুৰি লোকসভা সমষ্টিৰ এইবাৰ কোচ ৰাজবংশীৰ প্ৰতিনিধিৰ প্ৰাৰ্থিত্ব দাবী তুলিছে জনজাতিটোৱে অসমৰ 14খন আসনৰ এজনো কোচ জনজাতিৰ প্ৰতিনিধি নথকাত চৰকাৰৰ ওপৰত ক্ষুব্ধ হৈ পৰিছে কোচ জনজাতিৰ লোকসকল বিধানসভাত মাত্ৰ কোচ জনজাতিৰ দুজন প্ৰতিনিধি দিয়েই দায়িত্ব সামৰিছে চৰকাৰে আগন্তুক লোকসভা নিৰ্বাচনত যদি মঙ্গলদৈ লোকসভা সমষ্টিত কোচ জনজাতিৰ প্ৰাৰ্থিত্ব বিজেপিয়ে টিকট নিদিয়ে তেন্তে এক বিকল্প চিন্তা কৰিব বুলি হুংকাৰ দিছে একত্ৰিত যুঁজত মঙ্গলদৈ লোকসভা সমষ্টিত কোচ ৰাজবংশীসকলেই প্ৰাৰ্থী হৰাজিকাৰ ক্ষেত্ৰত নিৰ্ণায়ক ভূমিকা ল'ব বুলি প্ৰকাশ কৰিছে সংগঠনটোৱে